Hello everyone, আজি মই লৈ আহিছো আপোনালোকৰ বাবে নৰসিংহৰ হৈতে শিঙি মাছৰ তৰকাৰী। এনে হলে বলক বেছি পলম নকৰি আমি মেইন ভিডিঅটো লৈ আগবাৰো। এয়া মই নৰসিংহ পাত আলু দুটা বইল কৰি লৈছো আৰু পিয়াজ এটা, তেজপাত কেইখিলামান, নহৰু কেইফুটমান আৰু জলকীয়া দুটা আৰু এয়া হল শিঙি মাছ। এতিয়া আমি নৰসিংহৰ পাতখিনিয়ে নহৰু কেইফুটা দি আৰু জলকীয়া দুটা দি অলপমান পানী মিক্স কৰি পেষ্ট বনাই ল'ম। এয়া আমাৰ নৰসিংহৰ পেষ্টখিনি ৰেডি হৈ গ'ল। এতিয়া আমি গেছৰ চুলাত কেৰাহী এখন গৰম হ'বলৈ দিছোঁ। কেৰাহী গৰম হোৱাত মই ইয়াত অলপমান সৰিয়হৰ তেল দি দিলোঁ। সৰিয়হৰ তেলখিনি গৰম হোৱাত মই ইয়াত মাছকেইটা ফ্ৰাই কৰি ল'ম। এয়া মাছ ফ্ৰাই হ'বলৈ দিলোঁ। মাছখিনি ফ্ৰাই হোৱাত মই প্লেট এখনত বাকি ললোঁ। এতিয়া মই মাছ ফ্ৰাই কৰা তেলতে পিঁয়াজ কেইটা আৰু তেজপাত কেইখিলা দি দিম। এইখিনি অলপ ভাজি ল'ম। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাত মই ইয়াত বইল কৰি থোৱা আলুকেইটা দি দিম। এইখিনি অলপ ভজাৰ পিছত ইয়াত মই সোৱাদ অনুসৰি নিমখ, এচামুচৰ আধা চামুচ হালধি দি আৰু অলপমান ভাজি ল'লোঁ। এইখিনি অলপ ভজাৰ পিছত মই ইয়াত এতিয়া নৰসিংহৰ পেষ্টখিনি দি দিলোঁ। এতিয়া মই গোটেইখিনি অলপমান লৰাই ঢাকোন এখনেৰে মাৰি থৈ দিম অলপমান উতলিবলৈ। এয়া অলপ সময় উতলাৰ পিছত ইয়াত মই এতিয়া শিঙি মাছখিনি দি দিম। এয়া শিঙি মাছকেইটাও দি দিলোঁ। এতিয়া মই এইখিনি ভালদৰে লৰাই আৰু অলপ কাঁহী এখনেৰে ভালদৰে ঢাকোন মাৰি থৈ দিম কম জুইত। এতিয়া এইখিনি মাছখিনি প্ৰায় সিজি গৈছে। এয়া আমাৰ শিঙি মাছৰ তৰকাৰী ৰেডি হৈ গ'ল। এতিয়া মই মাছখিনি হোৱাৰ পিছত কাঁহী এখনেৰে ঢাকিয়ে গেছটো অফ কৰি দিম। এয়া আমাৰ শিঙি মাছৰ তৰকাৰী ৰেডি হৈ গ'ল। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু চাইডে থকা টিলিঙাটো বজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। তেনেহ'লে আজিলৈ আহিছোঁ। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।